বহাগ মানেই কুলিৰ কোমল মাত, বহাগ মানেই কপৌ ফুলৰ পৰাগ, বহাগ মানেই নতুনৰ প্ৰেৰণা আশাৰ বতৰা। বিহু বুলিলেই প্ৰতিজন অসমীয়াৰ গাত তহত নাইকিয়া হয়। কৰোণাত আতংকিত হৈ কোনো বিহুলৈ যাব পৰা নাই, মহামাৰীৰ দুখতে বজাব পৰা নাই কোনেও হেঁপাহৰ ঢোল পেঁপা গগনা। তথাপি ঘৰতে আবদ্ধ হৈ থকাৰ পাছতো বিহু বলীয়া মনটোক কোনোৱে ধৰি ৰাখিব পৰা নাই। দুটি কণমানি নাচনী অংকুৰে কাণত ঢোল দি লৈ মাৰিলে চাপৰ। ঢোলৰ চাপৰ শুনি কণমানি নাচনী জুবলিও ৰৈ থাকিব নোৱাৰিলে। কঁকাল ভাঙি ভাঙি ঘৰৰ চোতালত পাতিলে বিহু। গোলাঘাটৰ মাটিখোলা অঞ্চলৰ দুটি কণমানি বিহুৱা বিহুৱতীয়ে কেনেকৈ বিহু পাতিলে চাওকচোন আজিৰ খবৰ এক বিশেষ প্ৰতিবেদন। মানৱতা জয় গান।